আজি যিহেতু অসমৰ তৃতীয় পৰ্যায় অৰ্থাৎ শেষ পৰ্যায়ৰ ভোটগ্ৰহণ আছিল সেইবাবে পুৱাই ওলালোঁ আৰু প্ৰথমেই গ'লোঁ জ্যোতি নগৰৰ এটা ভোটকেন্দ্ৰলৈ জ্যোতি নগৰ হাইস্কুলৰ আৰু সেই ভোটকেন্দ্ৰটোত দেখিলোঁ জ্যেষ্ঠসকলে পুৱাৰ যি যাক বৰষুণ সেই বৰষুণ জাককো নেওচি জ্যেষ্ঠসকলে ভোট দিবলৈ আহিছে এনেধৰণে নিজৰ পুত্ৰ জীয়ৰীৰ সৈতে আৰু তেওঁলোকে দিয়াৰ পাছত দেখিলোঁ তাত বিজেপিৰ যিগৰাকী প্ৰাৰ্থী বিজুলী কলিতা মেধি তেওঁ পৰিয়ালৰ সৈতে তেওঁৰ স্বামী আৰু পুত্ৰৰ সৈতে তেওঁ ভোট দিবলৈ আহিল তেওঁৰ পুত্ৰই যিহেতু এইবাৰ প্ৰথমবাৰৰ বাবে ভোট দিছে আৰু এনেধৰণে তেওঁলোকে দিলে মীৰা বৰঠাকুৰ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়েও ভোট দিলে আৰু লগতে যিহেতু আজি বন্ধ আছিল গো গুৱাহাটীত বন্ধৰ দিন ঘোষণা কৰিছিল হলিডে' আছিল সেই গতিকে সকলোখিনি বন্ধ হৈ গৈছিল অৱশ্যে পিছবেলা খুলিলে আৰু কৈনোয দিলে এইবাৰৰ বিদায়ী সাংসদগৰাকী বিজেপিৰ গুৱাহাটী সমষ্টিৰ তেওঁ ভোট দিলে তেওঁ আমাক মনৰ কথা ক'লে আৰু লগতে বিজেপিৰ জ্যেষ্ঠ নেত্ৰী কেইবাবাৰৰ সাংসদ বিজয়া চক্ৰৱৰ্তীও তেওঁ জীয়ৰীৰ সৈতে ভোট দিলেগৈ আৰু লগতে ডক্টৰ সমুজল কুমাৰ ভট্টাচাৰ্য সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা তেওঁ দক্ষিণ শৰণীয়া এল পি স্কুলত ভোট দিলে আৰু পিছবেলালৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা তেওঁৰ পত্নী জীয়ৰীৰ সৈতে ভোট দিবলৈ গ'ল আৰু এয়া দেখিছে তেওঁ শাৰী পাতি গৈ ভোট দিলে শেষত এয়া পাপন অংগৰাগ মহন্ত তেওঁ ভোট দিবলৈ আহিল আৰু শাৰী পাতি তেওঁ ভোট দিলে এ আই ডি চিৰ ভোটকেন্দ্ৰ এটাত আৰু তেওঁৰ সেই ভোটকেন্দ্ৰটোতো তেওঁৰ অনুৰাগীসকলে বেৰি ধৰিলে ফটো উঠিলে তেওঁৰ সৈতে এনেদৰেই পাৰ হ'ল আজিৰ দিনটো